প্রসঙ্গ আলফা স্বাধীনৰ সৈতে চৰকাৰৰ আলোচনা শীঘ্ৰে আহিব নেকি ভাল খবৰ শেহতীয়াকৈ আলফা স্বাধীন আৰু চৰকাৰৰ আলোচনাৰ প্ৰসংগই লাভ কৰিছে বিশেষ চৰ্চা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখত সঘনে উচ্চাৰিত হৈছে বিদ্ৰোহী সংগঠনটোৰ সৈতে আলোচনাৰ প্ৰসংগ চৰকাৰৰ এই তৎপৰতাই আশা কঢ়িয়াই আনিছে সংগঠনটোৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ পৰিয়াললৈ সংযুক্ত মুক্তি বাহিনী সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়াই যি সঁহাৰি জনাইছে সেইটোৰ প্ৰতি তেখেতক আমি আমাৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জনাইছোঁ আৰু এনেকুৱা ধৰণৰ সুযোগ সুবিধা আৰু বাৰে বাৰে নাহে গতিকে দুই পক্ষই অলপ সহকাৰ বিচৰা কৰি হ'লেও কিবা এই সমস্যাটো সমাধান কৰিব লাগে বুলি আমি অনুৰোধ জনাইছোঁ আমি এইটোৱেই ভাবোঁ চৰকাৰক তেওঁলোকৰ ওপৰত যিবিলাক কেছ মোকৰ্দমা যিবিলাক আছে চৰকাৰে সেইবিলাক সকলোবিলাক নিষ্পত্তি কৰিব লাগে নিষ্পত্তি কৰাৰ পিছত যদি আলোচনা প্ৰক্ৰিয়াটো আনে তেতিয়াহ'লে খুব সুফল পাব বুলি আমি ভাবোঁ নিষিদ্ধ ঘোষিত সংগঠনটোৰ সৈতে চৰকাৰৰ আলোচনাই স্থায়ী সমাধান কঢ়িয়াব বুলি আশাবাদী তিনিচুকীয়াৰ জেৰাই গাঁৱৰ পৰেশ বৰুৱাৰ পৰিয়ালৰ সদস্যসকলৰ মুখ্যমন্ত্ৰী অসমৰ মুখ্যমন্ত্ৰী নিজে যেতিয়া লৈছে দায়িত্ব আলোচনা কৰিবৰ কাৰণে খুব ভাল লাগিছে শুনি আমাৰ ঘৰতো শুনি ভাল চবেই ভাল পাইছে ইমান বছৰ কষ্ট পালোঁ 90 চনৰ পৰা মানে বহুত হাৰাছমেণ্ট হ'ল আমাৰ এতিয়া আলোচনা কৰি যদি তেখেতে আহে এইটো এটা বহুত মানে ঘৰত ভাল খবৰ বুলি আমি লৈছোঁ আনহাতে সশস্ত্ৰ বিদ্ৰোহৰ পথ লোৱাসকলক এক সমাধান প্ৰদানৰ উদ্দেশ্যে চৰকাৰে আলোচনাৰ বাবে লোৱা তৎপৰতাৰ শলাগ লৈছে পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ বিমল বৰাই ভিডিঅ' জাৰ্নেলিষ্ট হিমাংক প্ৰধানৰ সৈতে তিনিচুকীয়াৰ পৰা প্ৰশান্ত খাটোৱাল ৰিপৰ্ট এণ্ড ডি টি ডিফ আপুনি চাই আছে এণ্ড ডি 24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌরব।